পাঁচ জুলাইত মুক্তি পাব নতুন অসমীয়া ছবি ইমন ইমন ক্ৰিয়েচনৰ বেনাৰত নিৰ্মিত হৈছে ছবিখন অসমৰ মুঠ পঁচপন্নটা চিনেমা হলত চাব পাৰিব ইমন বহিঃৰাজ্যৰ হলতো থাকিব ইমনৰ দৰ্শনী মহানগৰীৰ মেট্ৰিক্স মলত প্ৰদৰ্শন কৰা হয় ইমনৰ প্ৰিমিয়াৰ শ্ব' বোলছবিখনৰ প্ৰযোজক বিপুল চন্দ্ৰ দাস আৰু ইটি গগৈ দাস অৰ্ধশতাধিক অভিনেতা অভিনেত্ৰীৰ অভিনয় দেখা যাব এই বোলছবিখনত বহুতো আশাবাদী বহুত এক্সাইটেড মুমেণ্ট এটা আজি বিশেষ প্ৰদৰ্শনী এতিয়াও ষ্টাৰ্ট হোৱা নাই আৰু আপোনালোকৰ সহায় সুযোগ লাগিব আপোনালোকৰ অবিহনেতো আমি আগবাঢ়িব নোৱাৰোঁ আৰু অসমৰ ৰাইজে যাতে আমাৰ ছবিখন সঁচাকৈ যদি ভাল পায় তেতিয়া আশীৰ্বাদ কৰিব আগবাঢ়ি আহিব ছবি চাবলৈ ধন্যবাদ কাইলৈ আমাৰ পঞ্চাছটা হ'লত হ'ব আৰু অসমৰ বাহিৰতো হ'ব বাজেটৰ কথাটো এতিয়ালৈকে আমি হেৰি কৰা নাই হিচাপ কৰা নাই বাজেটটো অলপ মোটামুটি গৈছে আৰু কিন্তু আশা কৰিছোঁ যে চিনেমাখনক ৰাইজে গ্ৰহণ কৰিলে আমাৰ মূলধনটো ঘূৰি আহিব আৰু ভৱিষ্যতে আৰু আমি এই ক্ষেত্ৰত এটা খোজ পেলাবলৈ মানে পাৰিম আৰু অসমৰ বাহিৰততো আমাৰ পাঁচখন ৰাজ্যত ইয়াৰ মানে চিত্ৰগ্ৰহত কথা বতৰা হৈ আছে কাইলৈ মানে অহাকালি মানে ইয়াৰ মানে ফাইনেল খবৰটো পাম চেন্নাই মুম্বাই বেংগলোৰ আৰু আৰু দুই তিনিটামান জেগাত মানে কথা বতৰা হৈ আছে অসমৰ গোটেইকেইটা চিত ঘটন হ'ব গতিকে ৰাইজে ইয়াক আঁকোৱালি ল'ব বুলি ভাবিছোঁ আৰু আজিৰ প্ৰিমিয়াৰ শ্ব'ত আমাৰ শুভাকাংক্ষীসকল আৰ্টিষ্টসকল আহিছে তাৰপাছত চোৱাৰ পাছত ৰাইজে ইয়াৰ মতামত দিব চিনেমাখনৰ বিষয়ে